বন্ধুসকল আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে ইন্টাৰেষ্টিং আৰু ৰোমাঞ্চক হ'ব কাৰণ আজি আমি কথা পাতিম এনেকুৱা এখন ধুনীয়া আৰু আকৰ্ষণীয় চহৰৰ বিষয়ে যি আপুনি কল্পনা কৰিব নোৱাৰে যে আমাৰ এইখন পৃথিৱীটো এনেকুৱা এখন চহৰো আছে। হয় বন্ধুসকল, এই ধুনীয়া আৰু আকৰ্ষণীয় চহৰখনৰ নাম হৈছে ডুবাই। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপুনি আমাৰ বিপুলফেক্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্ৰথমে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো ক্লিক কৰক। তেতিয়াহ'লে বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। ডুবাই হৈছে এখন সমৃদ্ধ আৰু ধুনীয়া চহৰ। আকাশচুম্বী অট্টালিকা, দৰ্শন ক্ষেত্ৰ আৰু বিলাসী জৈৱ শৈলীয়ে সমগ্ৰ বিশ্বৰ সকলো লোকসকলক আকৰ্ষিত কৰে। বন্ধুসকল, আপোনালোকে জানেনে ডুবাইক পেৰিছ অফ মিডল ইষ্ট বুলিও কোৱা হয়। ডুবাই যিটো UAEৰ 7টা অট্টালিকাৰ ভিতৰত বৰ্তমান সময়ত এইখন চহৰক গণনা বিশ্বৰ ডাঙৰ ডাঙৰ চহৰৰ লগত কৰা হয়। বন্ধুসকল, ডুবাইৰ বিকাশ 1960 দশকৰ পিছত আৰম্ভ হৈছিল, যেতিয়া ইয়াত প্ৰথমবাৰৰ বাবে তেল পোৱা গৈছিল। তাৰ আগতে ইয়াত একো আছিল মাত্ৰ এখন মৰুভূমি। কিন্তু তাৰ পাছত 40ৰ পৰা 50 বছৰৰ ভিতৰতে ডুবাই ইমান উন্নতি কৰিলে যে আজি ইয়াক পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ চহৰসমূহৰ ভিতৰত গণ্য কৰা হয়। বন্ধুসকল, মানুহৰ ধাৰণা আৰু আপুনিও ভাবে চাগে ডুবাইৰ অৰ্থনৈতিক সৰ্ববৃহৎ অংশ হৈছে তেল, কিন্তু এনে নহয়। ইয়াত অৰ্থনীতিলৈ তেলৰ অৱদান মাত্ৰ 6%। ইয়াত ৰাজহৰ মুখ্য উৎস হৈছে পৰ্যটন, ব্যৱসায় আৰু ৰিয়েল ইষ্টেট। ডুবাইৰ জনসংখ্যা হ'ল প্ৰায় 28 লাখ। ডুবাইৰ স্থানীয় লোকসকলক আমিৰাতি বুলি কোৱা হয়। এইবোৰ ডুবাইৰ মুঠ জনসংখ্যা মাত্ৰ 15%। বাকী জনসংখ্যা বিদেশী লোকৰ। এই চহৰখনত বেছিভাগ ভাৰত, পাকিস্তান, বাংলাদেশ আৰু ফিলিপাইনৰ লোকে বাস কৰে, কিন্তু সৰ্বাধিক 44.4% ভাৰতীয় মূলৰ। পুৰুষৰ জনসংখ্যা ডুবাইত থকা মহিলাৰ জনসংখ্যাতকৈ বেছি। পৃথিৱীৰ আটাইতকৈ ধনী চহৰসমূহৰ ভিতৰত ডুবাই 22 নম্বৰ স্থানত আছে। ডুবাইক পৃথিৱীৰ আটাইতকৈ সুৰক্ষিত চহৰ বুলি কোৱা হয়। ইয়াত অপৰাধৰ হাৰ হৈছে 0%। বন্ধুসকল, পৃথিৱীৰ আটাইতকৈ ওখ অট্টালিকা বুৰ্জ খালিফাৰ নাম আপুনি নিশ্চয় শুনিছে, কিন্তু আপুনি জানেনে এই অট্টালিকাটো ডুবাইতে অৱস্থিত। অট্টালিকাটোৰ নিৰ্মাণ 2010 চনত সম্পূৰ্ণ হৈছিল আৰু তেতিয়াৰে পৰা ই পৃথিৱীৰ আটাইতকৈ ওখ অট্টালিকা। ইয়াৰ উচ্চতা প্ৰায় 828 মিটাৰ। ইয়াৰ 127টা মহলা আছে। আপুনি এই অট্টালিকাটো 90 কিলোমিটাৰ দূৰৰ পৰা চাব পাৰিব। বন্ধুসকল, আপোনালোকে জানেনে পৃথিৱীৰ সৰ্ববৃহৎ মলটো হৈছে ডুবাই মল, যি 5,02,000 বৰ্গমিটাৰ এলেকা দখল কৰিছে, যি 4 মহলাত বিয়পি আছে আৰু ইয়াত 12শৰো অধিক দোকান আছে। ডুবাইত 70টাতকৈও অধিক বজাৰ কেন্দ্ৰ আছে। সেইকাৰণে ইয়াক শ্বপিং চেণ্টাৰ অফ মিডল ইষ্ট বুলিও কোৱা হয়। আপোনালোকে জানেনে ডুবাইত সোণ বৃহৎ পৰিমাণে ব্যৱহাৰ কৰা হয়, সেইবাবে ডুবাইক চিটি অফ গ'ল্ড বুলিও কোৱা হয়। ডুবাইত প্ৰায় 300 সোণৰ দোকান আছে আৰু এই দোকানবোৰৰ ভিতৰত সকলো সময়তে 10 টন সোণ উপলব্ধ থাকে। আপোনালোকে নিশ্চয় ATM ব্যৱহাৰ কৰে, সেইটো কেৱল আপুনি টকা ওলোৱাৰ বাবেহে ব্যৱহাৰ কৰে। কিন্তু আপুনি জানি আচৰিত হ'ব, ডুবাইত এনেকুৱা ATMও আছে যাৰ পৰা টকা নহয়, সোণৰ মুদ্ৰাহে ওলায়। এই সোণৰ ATMটো জাৰ্মান কোম্পানীৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল আৰু এই গ'ল্ড ATMটো প্ৰথমে ডুবাই গুডছত স্থাপন কৰা হৈছিল। সোণৰ বিস্কুট, মুদ্ৰা আৰু গহনা আদিৰ দৰে 320টা বিভিন্ন বস্তু প্ৰস্তুত কৰা হৈছে। ই হৈছে বিশ্বৰ প্ৰথম গ'ল্ড ATM। গ্ৰাহকসকলে ইয়াক নগদ ধন বা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, পৃথিৱীৰ একমাত্ৰ 7 ষ্টাৰ হোটেল হৈছে ডুবাই বুৰ্জ আল আৰব জুমেইৰা। ইয়াক পৃথিৱীৰ তৃতীয় আটাইতকৈ ওখ হোটেল হিচাপে জনা যায়। ইয়াৰ উচ্চতা প্ৰায় 1053 ফুট। আপুনি জানি আচৰিত হ'ব, এইখন হোটেলৰ এটা দিনৰ সৰ্বাধিক ভাড়া হৈছে 13 লাখ টকা। বন্ধুসকল, পৃথিৱীৰ তৃতীয় আটাইতকৈ ওখ আৱাসিক ভৱনটো ডুবাইতে অৱস্থিত, যাৰ নাম হৈছে প্ৰিন্সেছ টাৱাৰ, যি ডুবাইৰ মেৰিনাট জিলাত অৱস্থিত। এইটো 2012 চনৰ পৰা 2015 চনলৈ পৃথিৱীৰ আটাইতকৈ ওখ আৱাসিক ভৱন আছিল। কিন্তু 2015 চনত অৱস্থিত নিউয়ৰ্কৰ 432 পাৰ্ক এভিনিউ বিল্ডিংটোৱে প্ৰিন্সেছ টাৱাৰৰ স্থান দখল কৰে। বন্ধুসকল, আপোনালোকে সৰু সৰু ফুলৰ বাগিচা বহু ঠাইতে চাইছে, কিন্তু আপুনি জানেনে পৃথিৱীৰ আটাইতকৈ ডাঙৰ ফুলৰ বাগিচা ডুবাইতে অৱস্থিত, যাৰ নাম হৈছে ডুবাইৰ মেৰিকেল গাৰ্ডেন। আপুনি যদি ভৱিষ্যতে ডুবাইলৈ আহে আৰু ডুবাইৰ মেৰিকেল গাৰ্ডেনলৈ ভ্ৰমণ নকৰে, তেতিয়াহ'লে ডুবাই ভ্ৰমণ কৰা আপোনালোকৰ বাবে বিফল যাব। ইয়াত পৃথিৱীৰ এনেকুৱা এখন ফুলৰ গছ নাই যি এই বাগিচাখনত নাপাব। ইয়াত 50 মিলিয়ন ফুল আৰু 250 মিলিয়ন ফুলৰ গছ ইয়াত চাবলৈ পাব। এই বাগিচাখনৰ 72,000 বৰ্গমিটাৰ এলেকা বিয়পি আছে। এইটো ডুবাইৰ সৰ্ববৃহৎ পৰ্যটকৰ আকৰ্ষণ। বন্ধুসকল, মানুহে কুকুৰ আৰু মেকুৰী পালন কৰাটো সাধাৰণ কথা। হয়তো আপুনিও কুকুৰ মেকুৰী পালন কৰে, কিন্তু ডুবাইত এনেকুৱা নহয়। ডুবাইৰ মানুহে সিংহ আৰু নাহৰফুটুকী বাঘৰ দৰে জন্তু পালন কৰি ভাল পায়। ডুবাইৰ মানুহে বিলাসী গাড়ী ভাল পায়,
যেনে লেম্বৰগিনি, ফাৰাৰী, বেন্টলিৰ দৰে আকৰ্ষণীয় গাড়ী চলাই ভাল পায়। আনকি ডুবাইৰ আৰক্ষীয়েও লেম্বৰগিনি, ফেৰাৰী দৰে বিলাসী গাড়ীতে ঘূৰে যাতে তেওঁলোকে সহজে অপৰাধীক ধৰিব পাৰে। আপুনি ডুবাইত অপৰিষ্কাৰ গাড়ী চলাব নোৱাৰিব। এনে কৰাৰ বাবে গাড়ীখনৰ গৰাকীয়ে $200 জৰিমনা দিব লাগিব। আৰু ডুবাইত মুকলিকৈ গাড়ী ধোৱাও নিষিদ্ধ। গাড়ীখন বিশেষ গাড়ী ধোৱা কেন্দ্ৰত ধুব লাগিব। ডুবাইৰ আটাইতকৈ জনপ্ৰিয় খেল হৈছে ফুটবল আৰু ক্ৰিকেট। ডুবাইৰ সৰ্ববৃহৎ ব্যৱসায়িক অংশীদাৰ হৈছে চীন। ইয়াৰ পাছত ভাৰত আৰু আমেৰিকাৰ নাম আহে। বন্ধুসকল, আপুনি কেতিয়াবা ডুবাইলৈ গৈছে নেকি? কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। তেতিয়াহ'লে বন্ধুসকল, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।